UPSC 2023 বৰ্ষৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল আজি ঘোষণা কৰা হৈছে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ কেবাগৰাকী লোকে ইয়াত স্থান দখল কৰিবলৈ সক্ষম হৈছে আৰু মহানগৰী দক্ষিণ গাঁৱৰ অভিজ্ঞান হাজৰিকাও খুব সুন্দৰভাৱে তেখেতে 172 ৰেংক লাভ কৰিবলৈ সক্ষম হৈছে আৰু মই বৰ্তমান অভিজ্ঞান হাজৰিকাৰ ঘৰত উপস্থিত আছোঁ এটা খুব সুন্দৰ পৰিৱেশ এয়া বাগৰুম্বা নৃত্যৰে এয়া অভিজ্ঞান হাজৰিকাৰ ঘৰত ইতিমধ্যে এটা উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে আৰু মই পোনে পোনে দৃশ্যটো দেখাইছোঁ তাৰ সমান্তৰালভাৱে মোৰ সৈতে অভিজ্ঞান হাজৰিকা আছে মই অভিজ্ঞানৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ মই প্ৰথমে অভিনন্দন জনাইছোঁ আজি কেনেকুৱা লাগিছে যথেষ্ট ভাল লাগিছে পৰীক্ষা দিওঁতে হয়তো ভাবিছিলোঁ কিবা এটা ৰেংক পাব পাৰোঁ বুলি কিন্তু যি পাইছোঁ তাত যথেষ্ট সুখী ভবাতকৈও যথেষ্ট ভালেই পাইছোঁ বুলি মই ক'ম গতিকে যথেষ্ট ভাল লাগিছে গোটেই মোৰ কাৰণে পৰিয়ালৰ কাৰণে আৰু সকলো যোনবিলাকে মোক ব্লেছ কৰিছে ইমান দিনে মোক শিক্ষয়িত্ৰী ভাল বন্ধু সকলোকে যোনে সহায় কৰিছে সেইকাৰণে যথেষ্ট ভাল লাগিছে বুলি ক'ব লাগিব মই 172 ৰেংক পাইছোঁ এইবাৰ নহয় মই এইটো ফোৰ্থ এটেম্পটেই হয় প্ৰিপেয়াৰ কৰাৰ পিছত 3 নম্বৰ বাৰ দিছোঁ আৰু এইবাৰ আপোনাৰ পাইছোঁ ৰেংক প্ৰস্তুতি কেনেধৰণে চলোৱা হৈছিলে এই পৰীক্ষাটো আমি সকলোৱে জানো যথেষ্ট এটা কঠিন পৰীক্ষা সৰ্বভাৰতীয় পৰ্যায়ত আমি সকলোৱে জানো আৰু তাৰ নিচিনা এটা পৰীক্ষাত আপুনি খুব সুন্দৰভাৱে 172 ৰেংক পাবলৈ সক্ষম হৈছে কেনেধৰণৰ আচলতে প্ৰস্তুতি আছিলে অকণমান যদি কয় প্ৰস্তুতি মই ধৰক 2020 চনৰ পৰাই কৰি আছোঁ যথেষ্ট পৰিমাণে আৰু মই গুৱাহাটীৰ পৰাই প্ৰস্তুতি কৰি আছোঁ অলপ চলপ ধৰক কোচিং মই প্ৰথমতে অনলাইন কৰিছিলোঁ ভিজন IAS বুলি তাৰপিছত বিভিন্ন সময়ত নিজে মেইনলি ধৰক 8-10 ঘণ্টা ৰেগুলাৰ পঢ়িবলৈ চেষ্টা কৰি আছোঁ সেই সময়ৰ পৰাই আৰু তাৰোপৰি টেষ্ট ছিৰিজ দিয়া ধৰক বিভিন্ন জেগাত বা ইয়াত ফোকাছ নৰ্থ ইষ্টৰ শশাংক কাশ্যপ ছাৰ বুলি আছে তেওঁ সহায় কৰিছিলে আৰু বিভিন্ন সময়ত বিভিন্ন লোকে সহায় কৰিছে গতিকে সেই মেইনলি তেনেকৈ ছেল্ফ ষ্টাডি আৰু লগতে কি শুধৰাব পাৰি প্ৰত্যেক বছৰ পৰীক্ষাত সেইটোৱে চেষ্টা কৰি আহিছোঁ মই এতিয়া যিহেতু জাষ্ট ৰেংক কিন্তু গধুৰ হয় দায়িত্ব গধুৰেই হ'ব বুলি ভাবিছোঁ আৰু যিহেতু জাষ্ট এতিয়া ৰেংক ডিক্লেয়াৰ হৈছে গতিকে কি ছাৰ্ভিচ পাওঁ সেইটো হয়তো সময়ত গম পাম আৰু যি হিচাপতে মোক ছাৰ্ভিচ এলোকেট কৰে যিয়েই পাওঁ মই সেই দায়িত্ব সম্পূৰ্ণ নিষ্ঠাৰে কৰি যাম বুলি মই ভাবিছোঁ সমান্তৰালভাৱে অভিজ্ঞান হাজৰিকাৰ দেউতাক আছে মই অকণমান তেওঁৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম পুত্ৰৰ সাফল্যত আজি কেনেধৰণৰ অনুভৱ হয় মই যথেষ্ট আনন্দিত আৰু মই মোৰ এই আনন্দটো আমাৰ সকলো শুভাকাংক্ষী পৰিয়াল তাৰ শিক্ষক মই এই আনন্দটো সকলোৰে মাজত মই ভাগ কৰিবৰ কাৰণে মই মানে ইচ্ছা প্ৰকাশ কৰিম অভিজ্ঞান এনেই সৰুৰে পৰা যথেষ্ট চিনচিয়েৰেই আৰু এটা সমস্যাও আছে সেইটো হৈছে মানে যিটো কৰিম বুলি ভাবে মানে সেইটো পাছত লাগি থাকে এই NIT শিলচৰৰ পৰা ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত পাছ কৰাৰ পিছত কেম্পাছতেই পাৱাৰ গ্ৰিডত ইঞ্জিনিয়াৰ হিচাপে চাকৰি পাইছিল যিটো চাকৰি আমাৰ গাৰ্জেন হিচাপত মানে যিটো চাকৰি খুব ভাল চাকৰি আছিল আৰু মই ভাবিছিলোঁ তাতেই মানে ল'ৰাৰ কেৰিয়াৰ মানে এইটো সমাপ্ত পৰিব কিন্তু অলপ মেট্ৰিক পাছ কৰাৰ পৰাই সি UPSC দিয়াৰ কথা মানে মনত ভাবি আছিল গতিকে খুব লাগি লাগি আমাক ৰিকুৱেষ্ট কৰি 3 বছৰ চাকৰি কৰাৰ পিছত সেই চাকৰিটো বাদ দি 2020 চনৰ পৰা আমিও খুব মানে ইচ্ছা কৰাৰ কাৰণে আমিও পাৰ্মিশ্যন দিছিলোঁ চাকৰিটো এৰিবৰ কাৰণে চাকৰিটো এৰি আহি পেলাই এই 3 বছৰ চাকৰি এৰি দিছে খুব ভাল চাকৰি আছিল সেইটো পাৱাৰ গ্ৰিডৰ মানে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ কাৰণে খুব ভাল চাকৰি গতিকে সেই চাকৰিটো বাদ দি আহি যেতিয়া পঢ়িবলৈ আৰম্ভ কৰিছিল তেতিয়া আমাৰ এটা ভয় আছিল যে চিনচিয়েৰলি কণ্টিনিউৱাছ লাগি থাকিব পাৰিব নাই কিন্তু যোৱা 3 বছৰ কণ্টিনিউৱাছলি পঢ়াটোৰ লগত লাগি আছে আৰু ছাবজেক্টটো তাৰ লগত মানে স্কুলত নপঢ়া ছাবজেক্ট হিষ্ট্ৰী দি পেলাই মানে এই এক্সামিনেশ্যনটো ক্ৰেক কৰিছে গতিকে সেইটো আমাৰ চিন্তা আছিল তো যাই নহওক বহুত মানে মানুহৰ মানে আশীষ আৰু মানে শুভাশীষ আমাৰ লগত আছে আমি সেই সকলোলৈকে আজি এই দিনটোত আমি মানে কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ অভিজ্ঞতা মাতৃ আছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ আজি পুত্ৰৰ সাফল্যত আজি কেনেকুৱা লাগিছে আজি কেনেকুৱা লাগিছে সেইটো অনুভৱ মানে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰি সেইটো এটা মানে অন্তৰ অনুভৱ সাংঘাতিক ভাল লাগিছে মানে কি ক'ম আৰু অভিজ্ঞতা কেনেকৈ পাইছিলে মাতৃ হিচাপে
বিৰাট চিনচিয়াৰ ল'ৰা, কিন্তু চিনচিয়াৰ ল'ৰা, অনেষ্ট ল'ৰা, সেইটো মই ক'বই লাগিব, বা ওচৰ চুবুৰীয়া বা যোনেই দেখিছে সেইটো ক'বই লাগিব, আৰু লাগি থাকিবও পাৰে এটা কামত, গতিকে সেয়া এজন প্ৰশাসনিক এতিয়া বিষয়া হ'ল তেওঁ হিচাপে যথেষ্ট গৌৰৱান্বিত হৈছে। ধন্যবাদ জনাইছোঁ। মই অভিজ্ঞান অকণমান মই পুনৰ আহিছোঁ, আপোনাৰ স্কুলীয়া শিক্ষাটো কেনেধৰণৰ আছিলে? স্কুলীয়া শিক্ষা মই যিহেতু মোৰ দেউতা এ পি ডি চি এলত আছিলে ইলেক্ট্ৰিচিটি বৰ্ডত, তো বিভিন্ন ট্ৰেঞ্চফাৰ হৈ থাকিছিলে, মই শিৱসাগৰত আৰম্ভ কৰি ডুমডুমাটো পঢ়িছোঁ, তাৰপিছত আপোনাৰ তিনিচুকীয়া ছেইণ্ট ষ্টিফেন স্কুলৰ পৰা মই মেট্ৰিক পৰীক্ষা দিছিলোঁ। মেট্ৰিকত মই এনেই তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ভিতৰত প্ৰথম ৰেংক পাইছিলোঁ, 88% পাইছিলোঁ, তেতিয়া ছেবা আছিলে। তাৰপিছত মই হাই ছেকেণ্ডেৰী আপোনাৰ শ্ৰীমন্ত শংকৰ একাডেমি দিছপুৰত কৰিছিলোঁ, CBSEত, আৰু তাৰপিছত মই ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং পঢ়িলোঁ NIT শিলচৰত, 2013-17 আছিলোঁ, আৰু তাৰপিছত মই পাৱাৰ গ্ৰিডৰ চাকৰি কৰিলোঁ 3 বছৰ, 2020ত মই এৰিছিলোঁ, তাৰপিছত এই 3 বছৰ প্ৰিপেয়াৰ কৰি আছোঁ, আৰু এতিয়া মই ফাইনেন্স এণ্ড একাউণ্টছ অফিচাৰ হিচাপে কৰ্মৰত আছিলোঁ গোৱালপাৰাত, জাষ্ট ৰিচেণ্টলি আপোনাৰ যোনটো UPSC ৰিজাল্ট দিছিলে তাত মই আসাম ফাইনেন্স ছাৰ্ভিচ পাইছিলোঁ। এতিয়া যদি সুধোঁ, যদি UPSC পাবলৈ কোনবিলাক দিশ চাবলগীয়া হয় বেছিকৈ, আৰু আৰু বহুতো লোক আছে ধৰক এটেম কৰিছে যদিও এতিয়ালৈকে ক্ৰেক হোৱা নাই, সেইখিনিলৈ আপুনি কি মই আটাইতকৈ ডাঙৰ কথা মই ভাবোঁ যে কষ্ট আৰু অধ্যৱসায়ৰ প্ৰয়োজন, কাৰণ যিহেতু ময়ো ধৰক 3 বছৰৰ পৰা দি আছোঁ, পটককৈ সাফল্য হয়তো কেতিয়াবা সম্ভৱ হৈ নুঠে, গতিকে একেটা কামতে লাগি থাকিব পৰাটো হয়তো প্ৰথম কথা, আৰু তাৰোপৰি আমাৰ অসমত হয়তো কিছু সময়ত আমি আৰম্ভণিতে গম নাপাওঁ ধৰক কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগে, কাৰণ ইয়াত কম্পেৰেটিভলি কম মানুহে প্ৰিপেয়াৰ কৰে বা কম মানুহে পায়, গতিকে আমি সেইটো বিচাৰোঁ যে নতুন ল'ৰা ছোৱালী ওলাই আহি পঢ়া শুনা যথেষ্ট মানে বেছিকৈ কৰে, আৰু লগতে যদি প্ৰপাৰ গাইডেঞ্চ পায় কেনেকৈ পঢ়িব লাগে, নিজকে কেনেকৈ শুধৰাব লাগে, তেতিয়া হয়তো ফিউচাৰত আৰু বেছি মানুহে এক্সামটো ক্ৰেক কৰিব পাৰিব বুলি মই ভাবোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।